জনিয়াত আশাকর্মী আৰু গ্ৰাম্য স্বেচ্ছাসেৱীৰ মাজত কোভিড সম্পৰ্কীয় প্ৰশিক্ষণ ডি এণ্ড নামৰ এন জি অ'ৰ সৌজন্যত আৰু জনিয়া আঞ্চলিক গ্ৰামোন্নয়ন পৰিষদৰ উদ্যোগত আইডিয়া আঁচনিৰ অধীনত 6 জিলাত জনিয়া এ জে ইউ পিৰ সভাকক্ষত আশাকর্মী আৰু গ্ৰাম্য স্বেচ্ছাসেৱীৰ মাজত কোভিড-19ৰ ভয়াৱহতাৰ সময়ত ল'ব লগা সাৱধানতা এই সম্পৰ্কে নিজৰ কৰণীয় আৰু অক্সিমিটাৰ ব্যৱহাৰৰ ওপৰত প্ৰশিক্ষণ অনুষ্ঠিত হয়। এনৰিছৰ সমন্বয়ক সঞ্জীৱ গোস্বামী আধৰা প্ৰশিক্ষণত ডি এণ্ড নামৰ এন জি অ'ৰ উন্নয়ন সহযোগী ৰুণান্দু বসুমতাৰীয়ে আইডিয়া আঁচনিৰ জৰিয়তে কোভিডৰ পৰা হাত সাৰিবলৈ সজাগতাৰ আয়োজন কৰিছে বুলি কয়। ডি এণ্ডৰ পৰ্যালোচক দা মিণ্টুৰ শৰ্মাই কোভিড কি, ই কেনেকৈ বিয়পে, ইয়াৰ বাবে ল'বলগীয়া সাৱধানতা, চিকিৎসা আৰু অক্সিমিটাৰ ব্যৱহাৰ সম্পৰ্কে বিস্তাৰিতভাৱে বুজাই দিয়ে। উক্ত সভাত বৰপেটা চাইল্ড লাইনৰ জিলা সম্মানক মইনুল হক খান, জনিয়া প্ৰেছ ক্লাবৰ সম্পাদক মইনুল হক চৌধুৰী, সহকাৰী সম্পাদক আবুল হুছেইন উপস্থিত থাকে। বৰপেটাৰ পৰা প্ৰদীপ কুমাৰ চৰকাৰ, ৰিপৰ্ট দি পাব্লিক নিউজ। প্ৰগ্ৰামটো মানে আশাসকলৰ কাৰণে এটা মানে আমি এটা ডিছকাশ্যন আৰু ট্ৰেইনিঙৰ কাৰণে এটা মানে ছেশ্যন ৰাখিছিলোঁ। তো আমি আহিছোঁ ডি এণ্ড এটা এন জি অ' আছে চিৰাং ডিষ্ট্ৰিক্টত আৰু আমাৰ অফিচ গুৱাহাটীতো আছে, তাৰ পৰা আহিছোঁ আৰু গ্ৰাম উন্নয়ন আঞ্চলিক গ্ৰাম উন্নয়ন পৰিষদৰ লগত আমি মিলি কিনে ইয়াতে এটা মানে শিশু অধিকাৰৰ ওপৰত এটা প্ৰজেক্ট কৰি আছোঁ আৰু প্ৰজেক্ট কৰাৰ পিছত এতিয়া ক'ভিডৰ মানে যোনটো চিটুৱেশ্যন চলি আছে তো সেইটো চাইখিনি আমি মানে গাঁৱৰ মানুহৰ লগত কাম কৰি আছোঁ আৰু গভৰ্ণমেণ্টৰ কিছুমান মানে এক্সটেনশ্যন ৱৰ্কাৰ যেনেকুৱা আশা তেওঁলোকৰ লগত কাম কৰি আছোঁ। তো সেইটোৰ কাৰণে আজি মানে তেওঁলোকৰ কাৰণে এটা ডিছকাশ্যন আৰু এটা মানে এটা ট্ৰেইনিঙৰ ছেশ্যন ৰখা হৈছিলে। ফকাছটো কোভিড-19 কৰা গৈছে, কোভিড-19ৰ কাৰণে। আপোনাৰ পৰিচয়? মোৰ নাম ৰণাল্ড বসুমতাৰী আৰু মই ডি এণ্ড এন জি অ'ত কাম কৰোঁ। আজি আমি বিশেষকৈ আশাসকল আৰু গ্ৰাম্য লেভেলত কাম কৰা ভলেণ্টিয়াৰসকলৰ লগত মত বিনিময় কৰিলোঁ কোভিড-19ৰ বিষয়ে। এই বিষয়ে সজাগতাৰ বাবে আৰু যিহেতু সংস্থাৰ ফালৰ পৰা অক্সিমিটাৰ যোগান ধৰা হৈছিলে, বিশেষকৈ অক্সিমিটাৰ ব্যৱহাৰৰ বিষয়ে আৰু ইয়াৰ যিখিনি প্ৰায়োগিক সেয়া আছে, যিখিনি দিশ আছিলে সেইখিনি বিষয়ে অকণমান যুকীয়াই আলোচনা কৰা হয়, যিখিনি প্ৰায়োগিক ক্ষেত্ৰত তেওঁলোকৰ কামত আহিব বুলি ভবা হৈছে। তো প্ৰাথমিকভাৱে এইটো এটা মত বিনিময় অনুষ্ঠান আছিলে, তেওঁলোকৰ ফালৰ পৰাও বহুতখিনি আমি কথা নতুন কথা শুনিব পালোঁ বা আমাৰ ফালৰ পৰা যিখিনি পাৰি সেইখিনি তেওঁলোকৰ সহায় হ'ব লাগে, সেইখিনি আমাৰ সেয়াখিনি জ্ঞানখিনি যিমান পাৰি আমি শ্বেয়াৰ কৰিব লাগে। আজিৰ পৰা 1.5 বছৰ আগতে কোভিড-19 বোলা কোনো শব্দ নাছিলে বা আমি বোৰে শুনা নাছিল। যেতিয়া হঠাতে বেমাৰটো আহিলে ৰাইজৰ মাজত এটা ধাৰণা আছিলে যে এইটো পাপৰ ফলত আচলতে কোভিড হয় আৰু পাপৰ ফলতে মৃত্যু হয়। অলপ পৰিৱৰ্তন হৈছে নেকি ধাৰণাটো? মই ভাবোঁ পৰিৱৰ্তনটো হৈছে আৰু পৰিৱৰ্তনটো মই এই যিখিনি আমাৰ ক্ষেত্ৰভিত্তিক যিখিনি কাম কৰে যেনেকৈ আশা ৱৰ্কাৰ বা যিখিনি আমাৰ গ্ৰাম্য লেভেলত কাম কৰে যেনেকৈ আমাৰ বেচৰকাৰী সংস্থাৰ ভলেণ্টিয়াৰ যিখিনি আছে, স্বেচ্ছাসেৱী যিখিনি আছে, আচলতে তেওঁলোকে এই বিষয়ে বেছি সাৱলীলভাৱে আমাক বুজাই ক'বলৈকে পাৰে যে যিটো চেঞ্জ হৈছে সেইটো কিন্তু দেখা গৈছে। এতিয়া প্ৰথমতে যিটো এটা আতংক বা পৰিচয়টো মানে ইয়াতো আছিলে মানুহৰ মাজত, বা প্ৰথমতে যেনেকৈ টেষ্টৰ কাৰণেই হওক বা ভেকচিনৰ কাৰণেই হওক মানুহৰ মাজত এটা অনীহা এটা দেখা গৈছিলে, তো এতিয়া আজি কথা বতৰাৰ পৰা গম পালোঁ যে সেইখিনি এতিয়া কিন্তু এতিয়ালৈ বহুতখিনি সেয়া হ'ল, চেঞ্জ হ'ল বা মানুহৰ সেই আতংকটো নাই বা অন্তত সাৱধানতাখিনিত গুৰুত্বটো আগতকৈ বহুতখিনি বাঢ়িছে গাঁও অঞ্চলতো। আপোনাৰ পৰিচয়? মই ডক্টৰ মিণ্টু শৰ্মা, এণ্টলি অৰ্গেনাইজেশ্যনটোৰ কনচালটেণ্ট।